দিদি দাইৰ লগত আজি আমাৰ সৈতে উপস্থিত আছে অমৃত কুমাৰ খাটনিয়াৰ AJPৰ তেখেত মুখপাত্ৰ আৰু আমি আপোনাক স্বাগতম জনাইছোঁ আমাৰ আজি অনুষ্ঠানলৈ কি অনুভৱ হৈছে আপোনাৰ এইটো এটা গুৰুত্বপূৰ্ণ দিন যেহেতু ইলেকশ্যন যিমানে ওচৰলৈ আহি আছে আমাৰ কৰ্তব্যও বাঢ়িছে আমি ৰাইজৰ মাজলৈ যাবলগীয়া হৈছে ৰাইজৰ আস্থাভাজন আমি দেখিছোঁ আমি আশা কৰোঁ আমি যদিও বা এখন মিত্ৰ দলৰ হৈ পেলাই কৈছোঁ আমি 10টা সিটত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছোঁ এবাৰ আমি আশাবাদী যে আমাৰ ভাল ফল হ'বই কোনো ৰাখিব নোৱাৰে এবাৰ কাৰণ ৰাইজ সজাগ হৈছে আৰু এবাৰ যথেষ্ট নতুন মুখ আমি আপোনালোকৰ দেখিবলৈ পাইছোঁ নৱপ্ৰজন্মক আমি দেখিবলৈ পাইছোঁ কি ক'ব এই ক্ষেত্ৰত নৱপ্ৰজন্মৰ দায়িত্ব ল'ব লাগিব নৱপ্ৰজন্মটো আমি প্ৰত্যেকখন দেশতে দেখিছোঁ নৱপ্ৰজন্ম আজিকালি পলিটিকেলি ইমান এলাৰ্ট তেখেতসকল যিমান সশ্ৰমা তেখেতসকলে দেখিছে ভৱিষ্যতটো তেখেতৰ অন্ধকাৰ গতিকে নৱপ্ৰজন্ম আগবাঢ়ি আহিবই এইটো অৱধাৰিতভাৱে নৱপ্ৰজন্ম আগবাঢ়ি অহাটো কাম্য এখন সমাজ সুস্থ সমাজ এখন যদি কৰিব খোজে নৱপ্ৰজন্ম যদি আগবাঢ়ি এখন সমাজ গ্ৰহণ কৰিব নোৱাৰে